ৰাতিপুৱা শুই উঠিয়ে দুৱাৰ খিৰিকীবোৰ খুলি দিছোঁ, আগফাল আৰু পাছফালৰ। এইখিনি সময়তে বাহিৰখনো ভালদৰে চাই লওঁ। আৰু এয়া চাওক, বতৰটো আজি ৰাতিপুৱা অকণমান ডাৱৰীয়া নিচিনা কৰিছে, বৰষুণো দিব পাৰে। আৰু কাম আৰম্ভ কৰিলে দেখোন বাহিৰলৈ আহিবলৈ সময়ে নোলায়। আৰু এতিয়া মুখ চুখ ধুই ফ্ৰেছ হৈ লওঁ। এয়া বতৰ চাওক কেনেকুৱা বৰষুণ। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আৰু মুখ চুখ ধুই ৰাতিপুৱাতে ফ্ৰেছ হৈ ল'লোঁ। এতিয়া খাম এগিলাচ গৰম পানী। আৰু এইফালে পঢ়ি আছে জিয়া। কি পঢ়িছা জিয়া? Science. আৰু যদি বুজি নোপোৱা মোক সুধিবা দেই, মই এইখিনিতে আছোঁ। আৰু এইফালে মাজতে ধুনুকো চাই লৈছোঁ। ধুনু, গুড মৰ্ণিং। মৰ্ণিং। কি পঢ়িছোঁ আজি? আজি ইংলিছ। ইংলিছ বুজি পাইছনে? পাইছোঁ। ছায়েন্সখনো মাজে মাজে উলিয়াবি দেই। অঁ। কিবা বুজি নাপালেই সুধিবি আকৌ, গম পাইছনে? তাহাঁতি দুটাই পঢ়ি আছে আৰু মই এইখিনি সময়তে ৰেডি কৰিছোঁ ব্ৰেকফাষ্ট। এয়া দিছোঁ বিলাহী, পিঁয়াজ, আদা আৰু নহৰুৰ পেষ্ট। মিক্সিত মাৰি লৈছিলোঁ আৰু এতিয়া ভালদৰে ভাজি ল'ম। আন্দাজমতে দিছোঁ হালধি গুড়ি, ধনিয়াৰ গুড়ি আধা চামুচ, ৰেড চিলি পাউডাৰ অকণমান দিছোঁ গৰম মছলা আৰু অলপ দিছোঁ জিৰা গুড়ি। আৰু লগতে দিছোঁ 2টা কেঁচা জলকীয়া আৰু গোটেইখিনি ভালদৰে অকণমান সময়ৰ কাৰণে ভাজি ল'ম। আৰু এয়া ধুনীয়াকৈ ভাজ খাই গৈছে। আৰু ইয়াতে দিছোঁ এতিয়া আগতীয়াকৈ বইল কৰি ৰখা ৰাজমাহখিনি। আৰু ৰাজমাহখিনিত মই 7-8টামান হুইচেল মৰাই দিছিলোঁ। আৰু তেতিয়াহে আচলতে ৰাজমাহ ধুনীয়াকৈ গলি যায়। আৰু ৰাজমাহটো গলি গ'লেহে খাবলৈ ভাল হয়। আৰু এয়া ধুনীয়াকৈ উতলিছে আৰু মই পিটিকি চাইছোঁ, ধুনীয়াকৈ ভাগি গৈছে। আৰু আমাৰ ৰাজমাহ ৰেডি হৈ গ'ল। ওপৰতে দি দিছোঁ অলপ ধনিয়া পাত। আৰু আজি ব্ৰেকফাষ্টত আছে ৰাজমাহ আৰু লুচি। আৰু সদায় ৰুটি খাবলৈ মন নাযায়, আজি সেইকাৰণে লুচিকে বনালোঁ। আৰু হাজবেণ্ড যিহেতু ৰাতিপুৱা সোনকালে ওলাই যায়, সেইকাৰণে খৰখেদাকৈ ৰেডি কৰিবলগীয়া হয়। তিনিফালে 3টা উঠি আছে গেছত। আৰু এওঁক এতিয়া দি লওঁ, তাৰপিছত আমি লাহে লাহে খাই থাকিম। লগে লগে চাহকাপ বনাই লৈছোঁ। এওঁৰ লগতে ময়ো চাহকাপ খাই লওঁ। আৰু ৰাতিপুৱা কোনে কোনে খাই ভাল পায় বাৰু গাখীৰ চাহ এনেদৰে। মই অৱশ্যে একেবাৰে ৰাতিপুৱাই একাপ লাল চাহ খাই লওঁ, আপোনালোকক দেখুৱাবলৈ নহ'লে বাৰু। তাৰ পাছত গাখীৰ চাহ একাপ খালেহে দিনটোলৈ ভাল লাগে। আৰু লগতে ধুনু আৰু জীয়াকো দি দিছোঁ। আৰু ৰাজমাহৰ কালাৰটো ধুনীয়া হৈছে চাওক। ৰাজমাহটো খাবি দেই ধুনু ধুনীয়াকৈ। এই ৰাজমাহটো কিন্তু সৰু ল'ৰা ছোৱালীৰ কাৰণে বিৰাট ভাল। ৰাজমাহত কি কি থাকে বাৰু কচোন? ৰাজমাহত ৰাজমাহ থাকে। জীয়াই পাৰিব ক'ব। প্ৰ'টিন ক'ত ক'ত থাকে? কেলচিয়াম ক'ত ক'ত থাকে? ৰাজমাহত থাকে প্ৰ'টিন। আৰু প্ৰ'টিনটো আমাৰ বডিত বিৰাট দৰকাৰ হয়। ৰাজমাহত কি থাকে মানে সেইটো কথা হৈছিলা? ৰাজমাহত প্ৰ'টিন থাকে আকৌ। ৰাজমাহত প্ৰ'টিন থাকে? সেইটোৱে মই সুধি আছোঁ। খাই কেনেকুৱা লাগিছে ৰাজমাহ? তই ধুনুৱে নে জীয়াই আগতে ভাল পাইছিলে ৰাজমাহ? আজি বহু দিনৰ মূৰত ৰাজমাহ বনালোঁ। আৰু ইহঁতক নহয়, তাহাঁতি কিবা খাবলৈ মন নকৰা বস্তু এটা যদি খাবলৈ দিওঁ, তেতিয়াহ'লে তাৰ ওপৰত এটা দীঘলীয়া লেকচাৰ দিবলগীয়া হয়। বস্তুটো কিমান উপকাৰী, বডিৰ কাৰণে কিমান ভাল। আৰু তেনেকৈ কৈ বুদ্ধি কৰি মেলি যেনে তেনে খুৱাওঁ। আৰু এইখন নতুনকৈ লৈছোঁ আকৌ। আৰু এইফালে চাওক, এজ ইউজুৱেল জীয়াই কাৰ্টুন চাই চাই খাই আছে। এতিয়া খাই লওঁ। ৰাজমাহটো খাবলৈ কিন্তু সঁচাকৈ ধুনীয়া হৈছে।
একদম আল্টিমেট। দাইলৰ প্ৰেছাৰটো গেছত পাতি থৈ আহিছোঁ আৰু এতিয়া বিচনাখন পাৰি লওঁ। We've lost track of time, don't know how to feel, but I'm not sorry. I'm lost in your eyes, are you even real? But don't you worry, I'm not looking for the one, no, I just wanna have some fun. এইখিনি সময়তে ভাত বনোৱাৰ আগতে মই মোৰ একেবাৰে ইম্পৰ্টেণ্ট কাম এটা কৰি লওঁ আৰু সেইটো হৈছে স্কুলৰ বহি চোৱা। এতিয়া ইউনিট টেষ্ট হৈ গ'ল আৰু বহিবোৰ চাই থাকিবলগীয়া হৈছে আৰু কামৰ মাজে মাজে এনেদৰে মই সময় উলিয়াই বহি চাই লওঁ কেইখনমানকৈ। নহ'লে উপায় নাই, নিজে সময় উলিয়াই মেনেজ কৰি ল'ব লাগিব এইবিলাক। আৰু প্ৰায়ে মই টাইম টেবুল বনাই লোৱাৰ নিচিনাই হয়, কোনটো টাইমৰ পৰা কিমানলৈকে কি কি কাম কৰিম আৰু তেনেদৰেই মই কৰি থাকোঁ আৰু তেতিয়া ইমান প্ৰব্লেম নহয় আচলতে। এতিয়া আহিছোঁ পাকঘৰলৈ বাকী কামখিনি কৰিবলৈ। অলৰেডি মই দাইল বনাই থোৱা আছে আৰু এয়া মাছ ফ্ৰাইও হৈ আছে। এয়া মাছখিনি ফ্ৰাই কৰি ল'লোঁ। মাছ ভজা তেলখিনিতে মই দিছোঁ ইয়াত থেতালিয়াই লোৱা নহৰু অলপ, লগতে দিছোঁ তেজপাত এখিলা, 2টা কেঁচা জলকীয়া ফালি দিছোঁ। নৰখিনি ভাজ খোৱাৰ পাছতে ইয়াত দি দিছোঁ নৰসিংহ আৰু মানিমুনি মিক্সিত পিচি লৈছিলোঁ। মিক্সিটো পানী দি আখলাই পেলাই দি দিছোঁ। সোৱাদ অনুসৰি আন্দাজ অনুসৰি হালধি আৰু সোৱাদ অনুযায়ী নিমখ দি দিছোঁ আৰু অলপ পানী দি দিছোঁ ভালকৈ উতলিবলৈ। এয়া চব ধুনীয়াকৈ উতলি আহিছে। ইয়াত মই দিম এতিয়া অকণমান জালুকৰ গুড়ি, বেলেগ আৰু একো মছলা নিদিওঁ, অকল জালুকৰ গুড়ি হ'ব। আৰু এতিয়া ফ্ৰাই কৰি ৰখা মাছ কেইপিচ দি দিছোঁ। So let's get drunk tonight, 'cause what can we feel? এতিয়া মাছৰ লগত ধুনীয়াকৈ উতলি থাকক। এতিয়া গেছৰ জুইটো মিডিয়াম কৰি ঢাকনখন লগাই অলপ সময়ৰ কাৰণে উতলিবলৈ দিম। But for now, I won't give it all away, 'cause I আৰু don't এইফালে think বেপাৰীৰ পৰা I'll পাচলি stay. কেইটামানো লৈ লৈছোঁ। No, I can't be the only one who doesn't wanna fall in love. এতিয়া আমাৰ ভাত খাবৰ হ'ল। নৰসিংহ আৰু মাছৰ জোল, দাইল আৰু ৰাতিপুৱা বনোৱা ৰাজমাহ আছিলে, ইমানেই। আৰু এতিয়া আমি ভাত খাই লওঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আৰু আপোনালোকৰ চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব। আৰু যিসকল নতুন ভিউৱাৰ্ছে প্ৰথমবাৰ কাৰণে চাইছে মোৰ ভিডিঅ', আপোনালোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। আৰু পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে। সকলো সুৰক্ষিত আৰু সুস্থ হৈ থাকক তাকে কামনা কৰিছোঁ। আজিলৈ বাই বাই।